ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত মানৱতাৰ চূড়ান্ত অপমান। কয়দীৰ মৃতদেহ 5 ঘণ্টা ধৰি হুইল চেয়াৰত গামোচাৰে বান্ধি থলে কাৰাগাৰ কৰ্তৃপক্ষই। ন্যায়িক দণ্ডাধীশৰ উপস্থিতি নথকাকৈ মৃতদেহ লৈ যোৱা হ'ল মৰণোত্তৰ পৰীক্ষাৰ বাবে। জামিনৰ দিনটোতে কয়দী শৈলজা বৰগোহাঁইৰ মৃত অৱস্থাত উদ্ধাৰ কৰিলে পৰিয়ালে। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী হৈ থকা শৈলজা বৰগোহাঁইৰ মৃতদেহ পৰিয়ালে কাৰাগাৰৰ সন্মুখত প্ৰায় 5 ঘণ্টা ধৰি হুইল চেয়াৰত ৰাখি থোৱা অৱস্থাত প্ৰত্যক্ষ কৰে। মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে হুইল চেয়াৰ চোঁচৰাই নিয়া অৱস্থাত দেখি উত্তেজিত হৈ পৰে পৰিয়ালৰ লোক। আইন অনুসৰি জেলৰ ভিতৰত কোনো লোকৰ মৃত্যু হলে ন্যায়িক দণ্ডাধীশৰ তত্বাৱধানত মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে নিব লাগে যদিও সেই দৃশ্য দেখা পোৱা নগ'ল ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত। বৰঞ্চ নিশা 10:30 বজালৈ আৰক্ষী বিষয়া ৰাজু বাহাদুৰ ছেত্ৰীৰ তত্বাৱধানত আৰক্ষীৰ দলে নিৰ্মমভাৱে লৈ গ'ল মৃতদেহ। উল্লেখ যে 3 বছৰ পূৰ্বে পাৰিবাৰিক কণ্ডলৰ গোচৰত 2 নং গন্ধীয়া পুৰণি গাঁৱৰ শৈলজা বৰগোহাঁইক প্ৰেৰণ কৰা হৈছিল জেললৈ। 10 জনক গ্ৰেপ্তাৰ কৰা শৈলজাৰ 13 জনৰ জামিনৰ কথা আছিল। এই দণ্ডাধীশ বা মেজিষ্ট্ৰেট যিজন কয় আহিছিলে নেকি 5 ঘণ্টা হ'ল, এতিয়া বডিটো নিওঁতে আহিছিলে নেকি? শৈলজা কাৰাগাৰৰ পৰা চমজি ল'বলৈ পৰিয়ালৰ লোক আহিছিল কাৰাগাৰলৈ আৰু তেতিয়াই শৈলজাৰ মৃতদেহ হুইল চেয়াৰত গামোচাৰ বান্ধি থোৱা অৱস্থাত প্ৰত্যক্ষ কৰি জাঙোৰ খাই উঠে এইসকল লোক। আৰু তাৰপিছতেই লাগে হাহাকাৰ। কাৰাগাৰ কৰ্তৃপক্ষই মৃতদেহ পৰিয়ালক চমজাই দিয়াত পৰিয়ালৰ মাজত লাগে হোৱা ধোৱা। 5 ঘণ্টা ধৰি জেলৰ বাহিৰত শৈলজাৰ মৃতদেহ হুইল চেয়াৰত বহাই ৰখাৰ ঘটনাত ন্যায় বিচাৰে পৰিয়ালে। শৈলজাৰ আত্মীয় আৰু আৰক্ষীৰ মাজত চলি থকা বাক বিতণ্ডাৰ মাজতে এক প্ৰকাৰ বলপূৰ্বকভাৱে ৰাজু বাহাদুৰ ছেত্ৰী নামৰ আৰক্ষী বিষয়াৰ নেতৃত্বত এটা আৰক্ষীৰ দলে মৃতদেহ লৈ যায় মৰণোত্তৰ পৰীক্ষা কৰাবলৈ। দণ্ডাধীশ আহিছিলে নেকি? কেনেকৈ লৈ গ'ল, ক'ত লৈ গ'লগে, মানে কিহত লৈ গৈছে, কিহত লৈ গৈছে, কেনেকৈ লৈ গ'ল? এতিয়া প্ৰশ্ন হয় কিদৰে মৃত্যু হ'ল শৈলজাৰ? কাৰাগাৰৰ ভিতৰত নাই নেকি কোনো উন্নত চিকিৎসা সেৱা? উচিত তদন্তৰ আহ্বান জনাইছে এতিয়া দল সংগঠনে। হুইল চেয়াৰত বহাই গামোচাত বান্ধি যেতিয়া তেওঁক আনিকে পৰিয়ালক চমজাই দিছে, তেতিয়াহ'লে সেই মৰণোত্তৰ ব্যক্তিজন দিয়া কৰি থাকিলে ৰাতি 12 বজালৈকে। সদৰ থানা অ'চি অহাৰ পিছত তেখেতসকলে এজন মেজিষ্ট্ৰেট নথকাৰ পাছত কেনেকৈ লৈ গৈছিল মৰণোত্তৰ পৰীক্ষা কৰিবলৈ অসম মেডিকেল কলেজত? নিশ্চয় ইয়াত কিছু চক্ৰান্ত জড়িত হৈ আছে, যিটো চক্ৰান্ত আমি ক'বলৈ বাধ্য। গতিকে মই বিভাগীয় কৰ্তৃপক্ষক উচিত তদন্ত কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু তেখেতৰ পত্নীক এককালীন সাহায্য হিচাপে আমি এটা অৰ্থ ঘোষণা কৰিবৰ কাৰণে কৈছোঁ। আৰু মুখ্যমন্ত্ৰী গম পাইছোঁ আজি ডিব্ৰুগড়লৈ আহি আছে, হয়তো আমি যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ পাওঁ এই কথাখিনি মুখ্যমন্ত্ৰী ডাঙৰীয়াকে আমি অৱগত কৰিম। এই ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত। ডিব্ৰুগড়ৰ পৰা অৰিন্দম গগৈ ৰিপৰ্ট, প্ৰথম খবৰ।